এভরিওয়ান আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এতিয়া 12টা বাজিছে আৰু দাদা আৰু মই অর্ণপখন এটালে গৈ আছো তাৰ অলপ দিছৰ আপোনালোকক মই দেখুৱাম লগতে আজি এটা সারপ্রাইজ বার্থডে পার্টি আছে কার বার্থডে আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই যাব তেতিয়া গম পাম তেন্তে আহক ভিডিওটো আৰম্ভ কৰো এয়া মই অর্ণপখনলৈ আহি আছো আজি অর্ণপখনটো জেঠাই জেকৰ পিতেকৰ হয় এয়া অর্ণপখনৰ কিছু দৃশ্য এয়া চকলেট সিরাপ বনাবলৈ লৈছো চকলেট মই ইয়াত চাৰিটা লৈছো লগতে ইয়াত বাটাৰ দিছো আৰু ইয়াত গাখীৰ দিম আপোনালোকক দেখাই যাম চাই যাব কেকটো উঠালো কেকটো দেখাবলৈ নহ'লগৈ মানে অকণমান আহি পেলাই অনুষ্ঠানৰ পৰা আমি দেৰি হৈ গ'লগৈ ত' কটাকৈ বহাই দিলোঁ এইখিনি দেখাম লগতে কেকটো দেখাম বাৰু আজি সারপ্রাইজ বার্থডেটো হৈছে এয়া ভিন্দো বার্থডে আজি আজিলৈকে এনে ধৰণে পতা নাছিলে এইবাৰ পাতিছে সারপ্রাইজ দিছিলোঁ হেল্ল' এভৰিওৱান এতিয়া 8টা বাজিছে আৰু কেক কাটিলে প্ৰসাদ দিলে সকলোখিনি আজৰি হ'ল এতিয়া ভাতৰ কাৰণে বা লাগি আছে ভাতত বাটাৰ চিকেন বনাব আৰু তেনেকৈ কি বনাই দেখুৱাম বাৰু অকণমান আপোনালোকক এয়া লগত বা ছোৱালী বহি আছে খাই দিয়ে পিছত এয়া বা ছোৱালী বহি আছে তেন্তে চাওকচোন কি কি বনাওঁ আজি এতিয়া এয়া খাবলৈ লৈছোঁ এয়া চাওক আজি এয়া খাই আছে সকলোৱে পোলাও বাটাৰ চিকেন দালি এয়াই আছিলে আৰু এয়া আমাৰ গুণগুণে এয়া খেলি আছে তাই শুবলৈ আহিলোঁ আৰু ভাত পানী খাই আজৰি হ'লোঁ এতিয়া শুম আজি দিনটো বহুত ঘূৰিলোঁ দেখিছে প্ৰথমতে অন্নপ্ৰসন গ'লোঁ তাৰপৰা আহি বা ঘৰতে আহিলোঁ তেন্তে এতিয়া ভাগৰ লাগিছে অলপ এতিয়া বাই বাই আকৌ এইটো নতুন ৰেচিপি